ঠিক আছে বলে কবলাইছ তো জায়গা নেক্সট টাইম যদি ভয় দিও না লোকসান মানুহ এনেকুৱা আহিব ইয়াৰ কাৰণে গমেই নাপাবি নাহিবি আলে আও যাতেকে জিন্দগী দেখিব নালাগিব তো কৰিছো হে কি কৈ দিও আকৌ কি বহি ঢকাটো আনিছে জেগা চাই কাম কৰিবি মটৰচাইকেল চুকাবি গৰু চুকাবি ছাগলী চুকাবি হাঁহি দেখুৱাবলৈ আহিছ মানুহ হ'লে হাঁহি হাঁহি ফটো মাৰিবলৈ আহিছ আপুনি সিচুয়েশ্যনটো উত্তেজিত নকৰিব দেই আমি ইয়াত পুলিচে বেয়া কাম কৰি থকা নাই আমি কেলে আছো তাৰমানে সেইটো কাৰণে আমি কবলগীয়া হৈছে এইটো কি হয় আমাৰ হাতত ৰাস্তা আছেতো অঁ আপুনি গোটেই গাঁৱত খবৰ কৰি লওক ই কেতিয়া আহিছে ঘৰ হেল্ল' হেল্ল' ক'ত পালেগৈ বোলো আহিছোঁ কোন বোলে আমি ফোনটো ৰিচিভ কৰিলে আপোনাৰ এইটো এইটো কথা পাতিয়া জানি নাই পতা ভিডিঅ'টো হেৰি হৈ যাব ষোল্ল আগষ্ট বা 30 আগষ্ট এই সঞ্জীৱনী হস্পিটেলত আছে এতিয়া আমাৰ ভিডিঅ'টো কণ্টিনিউ হৈ আছে না চাওকচোন আজি কেনেকৈ আজি নকৰিব কোনটো ঘৰ এইটোৱে ঘৰ হয় আপোনাৰ নাম আপোনাৰ নাম কি ৰতন লাহাৰী খালি আমাক যাব নালাগে মানে কোর্ট কাছাৰী যি কোনো আগতে কৈছিলো আমি কাম কৰা মানুহ ভাল কামত যদি আপোনালোকে আমাক সহায় নকৰে আমি কেনেকৈ কাম কৰিম এতিয়াতে আমি আছোৱে নাই আমাৰ নিজৰ ল'ৰা ছোৱালী কাইলৈ যদি আপোনাৰ ল'ৰাটো তেনেকুৱা হয় আমি কি কৰিম বেয়া কামটো ইয়াত চাই মই হ'ব নি মোৰ ফুল ৰেকৰ্ড আছে লগালে মই ইনফৰ্মেশ্যন দিওঁ ইয়াতে মেচ আছে ইয়াতে মেচ আছে মাৰিব লাগিব নহয়
লাটু হ্যাঁ না মই কাপড় কিনে নিলাম।